নমস্কাৰ, এই আকাশবাণী গুৱাহাটী ডিব্ৰুগড়, পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো জিন্তি ৰাণী ডেকাই। ৰাজ্যৰ ভিন ভিন জিলাত আজি পুৱা হ'বলগীয়া ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি পৰীক্ষাৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া প্ৰাৰ্থীসকলৰ অধিকাংশই নিজ নিজ গৃহ চহৰৰ পৰা ৰাওনা হৈ ইতিমধ্যে পৰীক্ষা কেন্দ্ৰসমূহৰ আশে পাশে উপস্থিত হৈছে। ৰাজ্যৰ মুঠ 2,305টা কেন্দ্ৰত হ'বলগীয়া এই পৰীক্ষাত 11,23,204গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হ'ব। এই নিযুক্তি পৰীক্ষাৰ বাবে প্ৰতিখন জিলা প্ৰশাসনে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে আইন শৃংখলাৰ দিশটোতো গুৰুত্ব আৰোপ কৰিছে। ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি আয়োগৰ হৈ অসম মাধ্যমিক শিক্ষা পৰিষদ সেৱাই আয়োজন কৰা এই পৰীক্ষাৰ সমগ্ৰ প্ৰক্ৰিয়াটোক কোনো অসাধু চক্ৰই কোনোধৰণে অস্থিৰ কৰি তোলাটোক প্ৰতিহত কৰাৰ উদ্দেশ্যে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে। এই অনুসৰি পৰীক্ষাৰ সময়ছোৱাত অৰ্থাৎ আজি দিনৰ 10 বজাৰ পৰা বিয়লি 1:30 বজালৈ কেন্দ্ৰসমূহৰ আশে পাশে মোবাইল, ইণ্টাৰনেট, ৱাইফাই আদি সংযোগ বন্ধ থাকিব। তৃতীয় বৰ্গৰ পদৰ ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি আয়োগৰ সচিবৰ এখন বিজ্ঞপ্তিত যিকোনো ধৰণৰ অসামাজিক তথা ভুৱা বাতৰিত ভুল নাযাবলৈ ৰাইজক আহ্বান জনোৱা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ পৰিৱেশ মন্ত্ৰালয়ৰ অধীনস্থ বন উপদেষ্টা পৰিষদে ৰাজ্যৰ গিবন অভয়াৰণ্যত তৈল খননৰ অনুমতি প্ৰদান কৰে। বেদান্ত তেল আৰু গেছ কোম্পানীক গিবন অভয়াৰণ্যৰ 4.49 হেক্টৰ ভূমিত তৈল খননৰ অনুমতি প্ৰদান কৰিছে। কেন্দ্ৰীয় পৰিৱেশ মন্ত্ৰালয়ে যোৰহাটৰ হোলোঙাপাৰৰ গিবন অভয়াৰণ্যত বেদান্তক তৈল খনন চলোৱাৰ বাবে প্ৰথম পৰ্যায়ৰ সেউজ সংকেত প্ৰদান কৰে। উল্লেখ্য যে ভাৰতৰ একমাত্ৰ হলৌ বান্দৰৰ লগতে কেইবাবিধো দুষ্প্ৰাপ্য বন্য জীৱ জন্তুৰ আৱাসভূমি বুলি পৰিচিত গিবন অভয়াৰণ্যখনত বেদান্ত তৈল খননক ইতিমধ্যে ৰাজ্য চৰকাৰৰ মুখ্য বন সংৰক্ষক আৰু মুখ্য বন্যপ্ৰাণী সংৰক্ষকে অনুমোদন দিছে। ৰাজ্য চৰকাৰৰ অনুমোদনৰ ভিত্তিতে কেন্দ্ৰীয় চৰকাৰৰ বন উপদেষ্টা পৰিষদে অনুমোদন দিয়া বুলি প্ৰকাশ কৰা হৈছে। উল্লেখ্য যে বিগত 27 আগষ্টত ৰাজ্যৰ মুখ্য বন্যপ্ৰাণী সংৰক্ষক আৰু কেন্দ্ৰীয় চৰকাৰৰ পৰিৱেশ মন্ত্ৰালয়ৰ মাজত অনুষ্ঠিত বৈঠকত গিবন অভয়াৰণ্য বেদান্ত তৈল খননক অনুমোদন দিয়া হৈছিল। দূৰদৰ্শনে আজি নিজৰ গৌৰৱময় যাত্ৰাৰ 65 বছৰ সম্পূৰ্ণ কৰিছে। 1959 চনৰ 15 ছেপ্টেম্বৰত প্ৰতিষ্ঠা হোৱা দূৰদৰ্শনৰ জৰিয়তে ভাৰতে সম্প্ৰচাৰ যুগৰ পাতনি মেলিছিল। সেই সময়ৰ ৰাষ্ট্ৰপতি ৰাজেন্দ্ৰ প্ৰসাদে আনুষ্ঠানিকভাৱে দূৰদৰ্শনৰ এই যাত্ৰাৰ শুভাৰম্ভ কৰিছিল। 1975 চনলৈকে দূৰদৰ্শন অল ইণ্ডিয়া ৰেডিঅ'ৰ এটা অংশ আছিল। 1976 চনৰ 1 এপ্ৰিলত ই তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ এটা সুকীয়া বিভাগলৈ ৰূপান্তৰিত হয় আৰু পিছলৈ প্ৰচাৰ ভাৰতীৰ অধীনলৈ আহে। আজিও দূৰদৰ্শন ভাৰতৰ সৰ্ববৃহৎ সম্প্ৰচাৰ সত্তা হিচাপে পৰিচিত হৈ আছে। তেজপুৰৰ জীয়াভৰালীৰ ভয়াৱহ খহনীয়াৰ বাবে ভুমুৰাগুৰি সংৰক্ষিত বনাঞ্চলৰ বাবে ভাবুকি আহিছে। নৈখনৰ বিধ্বংসী খহনীয়াৰ কবলত পৰিছে ভুমুৰাগুৰি সংৰক্ষিত বনাঞ্চলৰ এটা অংশ। জীয়াভৰালীৰ ভুমুৰাগুৰি পাহাৰ তথা সংৰক্ষিত বনাঞ্চলৰ সমীপেৰে বৈ অহা পানীৰ ঢলে বিস্তীৰ্ণ অঞ্চল খহাই নিছে। জীয়াভৰালী যি স্থানত ব্ৰহ্মপুত্ৰত বিলীন হৈছে, সেই স্থানৰ নিলগত বিভিন্ন স্থানত প্ৰবল খহনীয়াৰ সৃষ্টি হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে চৰাইদেউ জিলাৰ চাৰিমুঠীয়া গোঁসাই হাবি অঞ্চলত কালি কৰম পূজা উদযাপন কৰা হয়। অঞ্চলটোত আয়োজিত এই কৰম পূজাত বহু লোকে অংশগ্ৰহণ কৰে। ভাদ মাহৰ শুক্লা একাদশী তিথিত উদযাপন কৰা এই কৰম পূজা ৰাস কৰম, ডাল কৰম বুলিও জনা যায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 29 ছেপ্টেম্বৰত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ আগত মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব অনুষ্ঠানটিৰ 114 সংখ্যক খণ্ড। প্ৰধানমন্ত্ৰীয়ে এই অনুষ্ঠানৰ বাবে জনসাধাৰণৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে। জনসাধাৰণে 1800 11 7800 এই শুল্কবিহীন নম্বৰলৈ ফোন কৰি প্ৰধানমন্ত্ৰীলৈ দিহা পৰামৰ্শ আগবঢ়াব পাৰিব। তেওঁলোকে লগতে নৰেন্দ্ৰ মোদী এপ অথবা মাই গভ মুকলি মঞ্চৰ যোগেদিও পৰামৰ্শ আগবঢ়াব পাৰিব। অনুষ্ঠানটিৰ আসন্ন খণ্ডৰ বাবে 27 ছেপ্টেম্বৰ পৰ্যন্ত পৰামৰ্শ গ্ৰহণ কৰা হ'ব। আকাশবাণী, দূৰদৰ্শনৰ সমগ্ৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট আৰু নিউজ অন AIRৰ মোবাইল এপযোগে 29 ছেপ্টেম্বৰৰ দিনৰ 11 বজাত এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। আকাশবাণী, দূৰদৰ্শন, নিউজ, প্ৰধানমন্ত্ৰী কাৰ্যালয় আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ ইউটিউব চেনেলযোগেও এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। আকাশবাণীয়ে প্ৰচাৰ হোৱাৰ ঠিক পাছতেই অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে অংশকালীন সংবাদদাতা হিচাপে বিশ্বনাথ, ডিব্ৰুগড় আৰু ধেমাজি জিলাৰ বাবে আগ্ৰহী প্ৰাৰ্থীৰ পৰা আবেদন আহ্বান কৰিছে। আগ্ৰহী প্ৰাৰ্থীসকলে আকাশবাণীৰ ৱেবছাইট www.newsonair.gov.inত লগ ইন কৰি সবিশেষ তথ্য লাভ কৰাৰ লগতে আবেদন পত্ৰ ডাউনলোড কৰিব পাৰিব। আমাৰ এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।